পুনৰ ইডিৰ জিম্মালৈ প্ৰেৰণ কে কবিতাক তিনি দিনৰ বাবে ইডিৰ জিম্মালৈ প্ৰেৰণ বিআৰএছৰ নেতাগৰাকীক পাঁচ দিনৰ বাবে জিম্মাত বিচাৰিছিল ইডিয়ে দিল্লীৰ খুৰা কেলেংকাৰীক গোচৰত গ্ৰেপ্তাৰ কৰিছিল কে কবিতা কেজৰিৱালক গ্ৰেপ্তাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া কে কবিতাৰ নিৰ্বাচনৰ পূৰ্বে কেজৰিৱালক গ্ৰেপ্তাৰ কৰাটো অন্যায় নিৰ্বাচন আয়োগে এই ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰা উচিত আদালতলৈ অনাৰ সময়ত এই মন্তব্য কৰিলে কে কবিতাই केजरीवाल के अरेस्ट पे कुछ कहेंगे इलेक्शन के टाइम पे इतने सारे पॉलिटिकल अरेस्ट करना गलत बात है ईसीआई शुड इंटरवीन ईसीआई शुड डेफिनेटली इंटरवीन एंड प्रोटेक्ट द डेमोक्रेसी इन दिस कंट्री इलेक्शन के बीचों बीच इतने पॉलिटिशियन का क्यों हो रहा है जनता को भी सोचनी चाहिए ना केजरीवाल के अरेस्ट पे कुछ कहेंगे